হে গাইছ চৰম নাই নতুন এটা ভিডিঅ'লৈ আজি হ'ব গছৰ ওপৰত চ'ল' কেম্পিং গতিকে ব'লক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ হালকা হালকা বৰষুণ দি আছে আৰু বতৰটো চাই লওক পুৰা মজা কৰি থৈছে মানে এনেকুৱা বতৰত কেম্পিঙৰ কাৰণে মজা প্ৰথমতে আপোনালোকক ওপৰখন দেখুৱাই দিওঁ মানে ওপৰখন কেনেকুৱা কি হৈ আছে আৰু এইবোৰ চাই লওক বৰষুণত গোটেইখন পিছল পিছল হৈ আছে একদম হালকা হালকা বৰষুণ দি আছে চাই লওক গোটেইখন তিতি কৰি শেষ ওপৰখন আৰু এইখন লগাই থৈছোঁ কাৰণে তাৰ ভিতৰত মানে পানী পোৱা নাই আৰু অলপ জোৰকৈ বৰষুণ দিলেহে ভাল দিব আৰু ইয়াত বহুত কিবা কিবি বস্তু সোমাই আছে এতিয়া উলিয়াই লওঁ তাৰপিছত ষ্টেণ্ড এইবোৰত মানে খোৱা বস্তু আছে আৰু ইয়াত আছে ভাত গছৰ ওপৰত ভাত খাব লাগিব ইয়াত আছে পানী বটল এইকেইটাই আৰু এতিয়া আপোনালোকে আঁতৰৰ পৰা ভিউটো চাই লওক কেনেকুৱা লাগিছে মানে আমাৰ গছৰ ওপৰত থকা ঘৰটো চাওক বৰষুণ দিলেহে ভাল লাগিব ইয়াত থাকি বৰষুণৰ নাম লৈছিলোঁহে বৰষুণ পূৰা আহি গ'ল মাতটো শুনিছে নাই আপোনালোকে ফিলটো লওক মানে গছৰ ওপৰত থাকি কেনেকুৱা লাগিব বৰষুণত চাই লওক তললৈ চাওক পূৰা দিছে বৰষুণ উঠাই মুঠাই এবাৰ আৰু এই বৰষুণত এতিয়া ভাতটো খাই লওঁ মজা আছে এইফালে আমাৰ বস্তুবোৰ সোমাই আছে নি লওঁ এনেকৈ কৰি ৰখা নাই মানে তললৈ খহি খহি গৈছে মাতটো শুনক বোলে টুপুৰ টাপা গোটেইখন পৰি আছে আৰু ওপৰত যদি এই পলিথিনখন নাথাকে নহয় ইয়াত মানে থাকিবই নোৱাৰে এতিয়া সেইখন আছে ইয়াত পানী এটোপো পোৱা নাই ওপৰৰ পৰা এনেকৈ ছাইডৰ পৰাহে আহিছে এনেকৈ খাব লাগিব নাজানা চাই চাই মানে এইফালৰ পৰা পূৰা দেখি থাকে চব ওলাই যা চাই লওক ভাত আৰু ইয়াত সোমাই আছে মোৰ হিচাপত দাইল আৰু ইয়াত আছে চাটনি নিমখ জলকীয়া চাই লওক পিঁয়াজ আৰু এইফালে এজনী আমলৈ চাই লওক আমলৈ পূৰা দিছেহি মানে ইয়াত আছে দাইল চাই লওক এতিয়া মজা আছেনে খাই লওঁ চিপকৈ বৰষুণ দি আছে বহুত জোৰকৈ বৰষুণ দিলেও বেয়া আকৌ এইটো বৰষুণেই ভাল মানে পূৰা লাহে লাহে দি আছে ভাত যিমান আছে শাকো তিমান আছে তলত পলিথিনখন দি লৈছোঁ যাতে মানে পাতিখনত নপৰে যিহেতু ইয়াত থাকিব লাগিব আৰু এইটো এটা কোনো ধৰণৰ চেলেঞ্জ ভিডিঅ' নহয় যে মই 24 ঘণ্টা থাকিম সেই ঘণ্টা থাকিম এইটো এটা চ'ল' কেম্পিং মানে বৰষুণত এতিয়া বৰষুণ দিয়ে আছে আকৌ লাহে লাহে একদম চিপকৈ দি আছে ইয়াত আহিলে এনেকুৱা এটা ফিল পাব নহয় কোনে কি কৰি থাকে সেইটো মতলব নাই ধুনীয়াকৈ খাব লাগে আৰাম কৰিব লাগে ইয়াত মানে সেইটো এইবোৰ চিন্তা তিন্তা নাই গছৰ ওপৰত আৰু ইয়াৰ পৰা যদি যিকোনো বস্তু এটা পৰে নহয় সেইটো তুলিবগৈও নোৱাৰে আৰু পৰি ভাগি শিকি উঠিবগৈচোন আৰু এইটো কিহৰ চাটনি বুলি আহিছে ভেদাইলতা আৰু এইবোৰ যে শাক দেখিছে এইবোৰ দাংবডি চাংবডি তলৰ পৰা লোৱা সেইটো দেখিছেনে খেতি আমাৰ মানে নিজৰ ঘৰ কিমান চৰাই তৰাই চিঞৰি আছে চাই লওক
খানা পিনা খাই হৈ গ'ল চাই লওক এতিয়া চাহবোৰ সামৰি তললৈ থৈ দিওঁ খানা পিনা খাই কৰি হৈ গ'ল বৰষুণ জাকো মানে এৰি দিলে চাই লওক চব বস্তু তললৈ দি দিলোঁ আৰু ওপৰলৈ বহুত কিবা কিবি বস্তু উঠাই আহিলোঁ আৰু ইয়াতো আছে খোৱা বস্তু খোৱা খুইটো মেইন মানে কিবা কিবি সোমাই আছে ইয়াত আৰু এডাল ৰছী আৰু ৰছীডাল আপোনালোকে ভাবিব কেলৈ আহিছে ৰছীডাল এইটো কাৰণতে আছে যেতিয়া মানে ইয়াত ষ্টেণ্ডডাল ওলমি থাকিব নহয় ষ্টেণ্ডডাল বান্ধি দিব লাগিব মানে তেতিয়াহে ধুনীয়াকৈ শ্বটটো দেখি পাব এতিয়া বৰষুণ জাক লাগিছিলে এতিয়া অলপ ৰেষ্ট ল'লোঁ ইয়াত ধুনীয়াকৈ শুব পাৰে একো টেনশ্যন নাই এতিয়া অলপ ধুনীয়াকৈ শুই লওঁ আৰু গছৰ ওপৰত এইটো মানে ভিডিঅ' অকল চ'ল' কেম্পিং বা চেলেঞ্জ তেনেকুৱা বুলিয়ে নহয় ইয়াত অলপ শান্তি ল'বলৈ আহিলোঁ গছৰ ওপৰত থাকিলে কিবা এটা শান্তি লাগে সঁচাকৈ একো চিন্তা তিন্তা নাহে মানে ক'ত কোনে কি কৰি থাকে একো মতলব নাই আৰু এইফালে চাই লওক আমলৈ গোটেইখন সোমাই আছে আমলৈখিনি গোটেই অশান্তি কৰিছে আৰু ইয়াত সেনেকৈ শুব পাৰে মজা একো টেনশ্যন নাই শুই থাকক আমলৈ দি দিব আৰু বুলি ক'লেও টোপনি নধৰে কাৰণ গোটেই সৰু ল'ৰা ছোৱালী এগাল মানে হুলস্থুলকৈ আহিছে সেইফালৰ পৰা পূৰা মাতটো আহিছে পূৰা কাণতে ধৰিছে মানে এনেই আৰাম কৰি আছোঁ ঘূৰাই পূৰা বতাহ বৰষুণ আহি যাব লাগিছিলে তেতিয়াহে ভাল লাগিলেহেঁতেন ইয়াত থাকি গোটেই গছ হিল থাকিলেহেঁতেন আৰু এতিয়া কিবা এটা খাই লওঁ এইফালে কি আছে এইপিটিকে খাই লওঁ আৰু এইপিটিত মানে বৰ বেলেগ বস্তু থাকে চাই লওক দেখিছেনে আৰু ইয়াক মই এটা বস্তু আছে আকৌ এইটো কিবা খেলিব পাৰে সৰু ল'ৰা গাড়ী আৰু এইটো হৈছে মানে গাড়ীৰ ষ্টাইৰিং এই গাড়ীখনৰ ষ্টাইৰিংডাল নাই দেখি এইডাল দিছে মানে ইয়াত এনেকৈ লগাই ল'ব পাৰে আৰু এই পেটি মানে ইমানতে শেষ বেছি কিডোখৰ নাথাকে নেক্সট এতিয়া এই পেটি আহি গ'ল আৰু এই পেটি হৈছে মানে চিপ এই পেটিটো বেছি নাথাকে চাই লওক এইটোহে থাকে আৰু এইবোৰ চব আমলৈ মুখৰ আগত বগাই আছে
ইমান তাককে থাকে পেট ভৰিবলৈ হ'লে মানে এনেকুৱা বৰ এগাল লাগিব ভাত খাওঁতে যদি পাপৰ খায় নহয় পাপৰখনতকৈ মানে সৰুহে থাকে এইবোৰ যদি সৰুকৈ কাটে নহয় পাপৰখন তাতকৈ সৰুহে হ'ব খাই কৰি হৈ গ'ল ইয়াত অকল খোৱাও খোৱাও তাৰ বাহিৰে একো কামেই নাই এতিয়া আকৌ ধুনীয়াকৈ শুই থাকোঁ চব খাই কৰি শেষ এতিয়া বৰষুণ দিয়ে ৰ'দ দিয়ে কি দিয়ে দি থাকক আৰু ইয়াত মানে মই বহুত দেৰি থাকিম বহুত টাইম থাকিম ইয়াত কিমান দেৰি থাকিম মই নিজে গম নাপাওঁ চাই লগে পাম লৈ ইয়াত যদি মই মনে মনে থাকোঁ নাই কোনো গমেই নাপায় গছৰ ওপৰত মানুহে আছেনে কি আছেনে খালি মনে মনে শুই থাকিব লাগিব তলৰ পৰাও দেখি নাপায় চাই লওকচোন কেনেকৈ দেখিব পাওঁ আৰু এতিয়া মানে বতৰটো বৰ বেলেগ কৰি থৈছে ৰ'দো দিয়া নাই বৰষুণো দিয়া নাই বতৰ মহিমা একো ধৰিব নোৱাৰি ইয়াত আমলৈৰ ৰাজত্বটো বহুত আছে আমলৈ বহুত আছে মানে য'তে ত'তে আমলৈ ক'ৰ পৰানো আহিলে
অলপ দেৰি শুলো। এটা কথা ভাবকচোন, যদি আপোনাক এটা ৰুমত বন্ধ কৰি থৈ দিয়ে, কিন্তু যাবও নোৱাৰে কৰিবও নোৱাৰে, কেনেকুৱা লাগিব বাৰু এনেই? ইয়াততো বাৰু অকণমান ভালেই মানে, বতাহো দি থাকে, মন গ'লে বৰষুণো দি দিয়ে। টাইম পাছ কৰিবলৈ লগৰ এটা লাগে, সেনেকৈ তেতিয়াহে মানে টাইম পাছটো সোনকালে হয়, নহ'বা নেযায় লাগে সময়, নহ'বা মোবাইলটো লাগে মানে। আৰু মই ইয়ালৈ মোবাইল নাই আকৌ দেই, বোলে মোবাইল চলাই থাকিম ধুনীয়াকৈ হেৰি কৰি থাকিম। যিহেতু ইয়াত মই শান্তি ল'বলৈ আহিছোঁ, অকল ৰেকৰ্ডিংহে কৰিছোঁ, বাকী চিমো ভৰাব নোৱাৰে, এইটোত একোডালে কৰিব নোৱাৰে। মই যোনটো মোবাইল আনিছোঁ মানে মোৰ ভাগৰ এতিয়া টাইম পাছ কৰিবলৈ অকল এই গাড়ীখনহে আছে। এনেকুৱা দিনত কি হয়, ৰ'দটো ওলাই আকৌ গুচি যায়গৈ, আকৌ এনেকুৱা কৰি দিয়ে বতৰটো। চাব দেই, ৰ'দটো লাহেকৈ ওলাব এইফালৰ পৰা, তাৰমানে ওলাইছিলে। বতাহো দি আছে, আকৌ মজা আছে, একদম মিহি মিহি বতাহ দি আছে। আৰু এই গাড়ীখন মানে এনেকৈ কৰি ঘূৰাই লৈ আহিব পাৰে। এই টায়াৰটো মানে মাজে মাজে চাই থাকিব লাগিব, যিমান যি ক'লোঁ। মৰক মাৰক কৰিলে চফাই আৰু ডাইৰেক্ট তলত পৰিমগৈ। ইয়াত উঠি দিব লাগিব মানে, এই গছৰ ডালকেইটাত। অকল এই টায়াৰটোতহে ৰখি আছে আকৌ। এইফালে চাই লওক, এইটো ফাটিছে বাৰু। আৰু টায়াৰ মানে ইমান সহজে ছিগি হৈ নপৰে আকৌ। টায়াৰটোত মানে বহুত ডাঠ তাঁৰ থাকে হয়। আৰু এইফালে চাই লওক, এইডোখৰ পূৰা ফাটি গৈছে মানে। এইটো টায়াৰ এনেহে লাগি আছে আকৌ, এইটো টায়াৰতে ৰখি আছে এনেই। টায়াৰটো যদি চাই নহয়, বিশ্বাসেই নহয়। অত ডাঙৰ ঘৰটো যে ইয়াত ৰখি আছে, মানুহটো ইয়াত উঠি আছোঁ, আৰু বহুতকেইটা মানুহ ইয়াত জুই যাব। আৰু এইফালে হৰিটো হৈছে আমাৰ পুৰণা গছৰ ওপৰত থকা ঘৰটো, আৰু সেইটো মানে বহুত ওখত আছে আকৌ। এইটো এতিয়া বাৰু গোটেই কাঠ চাঠবোৰ পচি গ'ল, এইবোৰ চব পচি শেষ হৈ গ'ল। এতিয়া মানে ইয়াত উঠিবগৈ নোৱাৰে, হৈহে পৰিব লুটি খাই। সেই ঘৰটোতকৈ এই ঘৰটো অকণমান চাপত আছে, অকণমান নহয় 10 ফুটমান তলত আছে, তাতকৈ বেছিয়ে তলত আছে চাইলে। ইমানডোখৰ মানত আছে এই ঘৰটো, আৰু সেইটো আছে চাই লওক ক'ত। এইডোখৰ পৰা অকণমান হেৰি লিখা লাগিব পাৰে, কিন্তু বহুত ওপৰত আছে মানে এইটোতকৈ। আৰু মাটি তললৈ চাওক, খাতাৰনাক। কিন্তু গছৰ ওপৰত ঘৰ বনাই থকা চেলেঞ্জ কৰাটো ইমান সহজ নহয়। যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব ঘণ্টা দবাই দিয়ক। কি মিহি মিহি বতাহ দি আছে। গোটেই গাড়ী চাড়ীবোৰ এনেকুৱা গছৰ ডালত চলিব লাগিছিলে, গছৰ ডালবোৰ হাইৱে হ'ব লাগিছিলে। এইবোৰ কথাকে চিন্তা কৰি থাকিব লাগিব ইয়াত মানে এতিয়া। এনেকৈ চলিলেহেঁতেনে গাড়ীবোৰ। এইফালে এইটো কিবা এটা ওলাইছে। ভুম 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 ভুম। বহুত দেৰি হৈ গ'ল ইয়াত থকা, আৰু মই ইয়ালৈ মানে যোনটো লক্ষ্য উদ্দেশ্য লৈ আহিছিলোঁ, প্ৰথমতে বৰষুণ দি আছিলে, ভাবিছিলোঁ বৰষুণত পূৰা ধুনীয়াকৈ চ'ল' কেম্পিং কৰিম। অকণমান বৰষুণ আগডোখৰত দিলে, আৰু এতিয়াতো বৰষুণৰ একো নামৰ নিচানেই নাইকিয়া হৈ থাকিলে। আৰু এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আজিলৈ বাই, লগ পাম ইণ্টাৰভিউত। বাই বাই, টাটা। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব ঘণ্টা দবাই দিয়ক।
যোনদিনা মানে পূৰা বতাহ বৰষুণ ধুমুহা আহিব নহয় তেতিয়া ইয়াত থাকি মজা লাগিব গোটেই গছ হিলি থাকিব মানে মৰককৈ ভাগি নপৰিলে হয় বাই বাই